আজি মই পাৰ্ট 5 অন্য এটি ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। প্ৰথমে আপোনালোকে এনেকৈ কাঠ পেঞ্চিলেৰে লিখি ল'ব বৰ্ণমালা কেনেকৈ লিখিব লাগে। ওলোটা ফালৰ পৰা পাকটো বুলি নাভাবিব, ওলোটা ফালৰ পৰাই লিখিব লাগিব। যেতিয়া ব্ৰাছেৰে লিখা হয় ওলোটা ফালে মই যেনেকৈ ঘূৰাইছোঁ ঠিক সেইটো দিশে আপোনালোকে আৰম্ভ কৰিব। 1 নম্বৰত কোনটো দিছোঁ, 2 নম্বৰত কোনটো, 3 নম্বৰত কোনটো, 4 নম্বৰত কোন ফালৰ পৰা ক'লৈ নিছোঁ, এইবিলাক পুৰা মনত ৰাখিব। সেইটো মেইন কথা। নহ'লে ব্ৰাছডালে সেই অনুপাতে আপোনালোকে ঘূৰাবলৈ চেষ্টা কৰাৰ ফালৰ পৰা নুঘূৰিবও পাৰে। তো আমি সদ্যহতে বল পেনেৰে বা কাঠ পেঞ্চিলেৰে যি প্ৰকাৰে লিখোঁ তেনেকৈ ব্ৰাছডাল ঘূৰাবলৈ অসুবিধা হয়। গতিকে এই আখৰবিলাক যেতিয়া লিখা হয় ওলোটা ফালৰ পৰা লিখিব লগা হয়। তো চাওক, বাৰে বাৰে চেষ্টা কৰিব। এটা বৰ্ণকে আপোনালোকে বাৰম্বাৰ চেষ্টা কৰিব। 10 বাৰ 12 বাৰ চেষ্টা কৰক। মূৰ্ধন্য থৰ পাছত মূৰ্ধন্য দটো মই কোন ফালৰ পৰা লিখিলোঁ। এইখিনি আহি গ'ল দন্ত্য ধ দন্ত্য ন, দন্ত্য ত দন্ত্য থ দন্ত্য দ দন্ত্য ধ দন্ত্য ন, প ফ। পেঞ্চিলেৰে লিখি লোৱাৰ পাছত আপোনালোকে আখৰবিলাক মিলাবলৈ ভাল পাব। ইটো আখৰৰ পৰা সিটো আখৰ দূৰত্ব বজাই ৰাখিবলৈ সমান কৰিবৰ কাৰণে সুবিধা হ'ব। তেনেকৈয়ে ওলোটা ফালৰ পৰাই লিখিব লাগিব, কাৰণ ইটো আখৰৰ পৰা সিটো আখৰ দূৰত্বও বজাই ৰাখিব লাগিব আৰু আখৰটো ইটোৰ লগত সিটো লাগিবই নালাগিব। তো সোঁফালৰ পৰা যদি লিখি যোৱা যায় হয়তো আখৰটো ইটোৰ পাছত সিটোৰ দূৰত্ব চাপি যাব পাৰে বা বেছি দূৰ হৈ যাব পাৰে। গতিকে এফালৰ পৰা লিখি যাব লাগে, বাওঁফালৰ পৰা সদায় আখৰ লিখিলে ভাল। কিন্তু যিটো লম্বা কৃতি সেইটো আগতেই কিমানখিনি দূৰত দিব লাগে অনুমান কৰি আগতেই দি ল'ব। আৰু ব লিখোঁতে ওপৰৰ মাত্ৰাডালত নলগাবগৈ, লম্ব আকৃতিৰ যিডাল সেইডাল